সিহঁতেও সপোন দেখে, শৰীৰত ফটা মলিয়ন বস্ত্ৰ যদিও এমুঠি অনুৰাগ টোপোলা বান্ধি লৈ ফুৰে। সিহঁতবোৰ ফুটপাথৰ পথিক, ভদ্ৰলোকৰ হাঁহিৰ খোৰাক সিহঁত। গভীৰ গভীৰ সপোন দেখি আপোন পাহৰা হোৱা দুৰ্দান্ত প্ৰেমিক সিহঁত। বুকুত লৈ ফুৰে মৰহা ফুলৰ পাহিবোৰ, কলিজাৰ তেজত জুবুৰিয়াই ৰাখে কাৰোবালৈ থকা মৰমৰ পাহি। লোকে কয় সিহঁত বোলে পাগল, কোনোৱে জোকায়, কোনোৱে হাঁহে, কোনোৱে খেদে, কোনোৱে মাৰে। অভিযোগ একো নাই, কেতিয়াবা ভাগৰুৱা হৈ পথৰ দাঁতিতে শুই পৰে, কেতিয়াবা আপোন পাহৰা হৈ হাঁহে। সিহঁত স্বাৰ্থহীন, ক্ষুধাহীন, লক্ষ্যহীন, মনৰ স্বাধীন। সিহঁত অহিংসীয়, পাগল নামেৰে নহয় সিহঁতৰ পৰিচয়। সুতি সলোৱা একোখন জলহীন নদী সিহঁত। সিহঁতেও সপোন দেখে, এমুঠি অনুৰাগ টোপোলা বান্ধি লৈ ফুৰে।